এয়া আকাশবাণী গুৱাহাটী অনুষ্ঠান শুনিছে মহাবাহু শাখাৰ পৰা। প্ৰাসংগিক নমস্কাৰ শ্ৰোতাসকল, আজিৰ প্ৰাসংগিকলৈ স্বাগতম। আজিৰ অনুষ্ঠানত শুনক অসম বিধানসভাৰ উপাধ্যক্ষ আৰু বোকাজান সমষ্টিৰ বিধায়ক ডাক্তৰ নোমল মমিনৰ সৈতে হোৱা সাক্ষাৎকাৰ। সাক্ষাৎ গ্ৰহণ অৰুণিমা গোস্বামীৰ। নমস্কাৰ শ্ৰোতাসকল, আজিৰ প্ৰাসংগিকত আমি কথা পাতিবলৈ লৈছো অসম বিধানসভাৰ উপাধ্যক্ষ ডাক্তৰ নোমল মমিন ডাঙৰীয়াৰ সৈতে। মমিন ডাঙৰীয়া, আমাৰ অনুষ্ঠানলৈ আপোনাক আদৰণি জনাইছো। নমস্কাৰ। হয়, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 28 এপ্ৰিলত অসম ভ্ৰমণ কৰিব আৰু আমি জানোৱে যে সকলোৱে অসম ভ্ৰমণৰ সময়ত তেখেতে ডিব্ৰুগড় আৰু ডিফুৰ দুটা কাৰ্যসূচীত অংশ ল'ব। গতিকে আপোনাৰ পৰা আমি এই কাৰ্যসূচীৰ সবিশেষ জানিব বিচাৰিছোঁ। প্ৰধানমন্ত্ৰী ডাঙৰীয়া বিশেষকৈ যিটো কাৰ্বি আংলঙত আহিব আৰু ৰাভাট সমষ্টিৰ ফুলনিৰ ওচৰত এটা বিশাল ৰেলী গ্ৰহণ কৰিব আৰু তেওঁৰ মুখ্য উদ্দেশ্য হৈছে কাৰ্বি আংলঙৰ যিটো সদ্য সমাপ্ত শান্তি চুক্তি, এই শান্তি চুক্তিৰ ইমপ্লিমেণ্টেশ্যনৰ কাৰণে তেওঁ বেচিকেলি কাৰ্বি আংলঙলৈ আহিব আৰু এই সময়ছোৱাত তেখেতে যি চুক্তি হ'ল সেই চুক্তিয়ে খুব ৰেপিডলি ইমপ্লিমেণ্ট কৰিব পাৰে তাৰ কাৰণে তেখেতে জোৰ দিব আৰু চোৱা চিতা কৰিব, মনিটৰ কৰিব। আৰু লগতে সেইদিনাখন আমাৰ এগ্ৰিকালচাৰ কলেজ, তাৰপিছত ল কলেজ, তাৰপিছত তেনেধৰণৰ বিভিন্ন অনুষ্ঠান তেওঁ ফাউণ্ডেশ্যন ষ্টোন লে কৰিব আৰু ভেটেনেৰি কলেজ এখনো তেখেত কাৰ্বি আংলঙত ফাউণ্ডেশ্যন ষ্টোন লে কৰিব আৰু তাৰ লগতে ৰেলীটো হ'ব সেইটো সম্বোধন কৰিব আৰু 2011 চনত যিটো UPDS একৰ্ড হৈছিলে আৰু 2021 চনত যি উগ্ৰবাদী সংগঠন চাৰেণ্ডাৰ কৰি মূল সুঁতিলৈ আহিছিলে তেখেতসকলৰ যিটো চুক্তি, এই চুক্তিখিনি সম্পাদনা কৰাৰ কাৰণে আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ উপস্থিতিত এক বিশাল ৰেলী তেওঁ সম্বোধন কৰিব। মই ভাবোঁ কাৰ্বি আংলঙৰ এই যিটো শান্তি আৰু প্ৰগতি, পিচ এণ্ড ডেভেলপমেণ্ট ৰেলী, এইটোৰ পৰা কাৰ্বি আংলং বাকী ৰাইজে বহুখিনি উপকৃত হ'ব আৰু পোনপ্ৰথমবাৰৰ বাবে আমাৰ দেশৰ এগৰাকী প্ৰধানমন্ত্ৰী এনেদৰে কাৰ্বি আংলঙত আহিছে, আমি সঁচাকৈ বৰ ভাগ্যৱান আৰু আমি মোদী ডাঙৰীয়াক ৱেলকাম কৰিবলৈ আগ্ৰহেৰে বাট চাইছোঁ। হয়, আপুনি ক'লে ইতিমধ্যে যে আচলতে প্ৰথমবাৰৰ বাবে প্ৰধানমন্ত্ৰী এগৰাকী এনেধৰণে আহিব, গতিকে পাহাৰীয়া জিলাখনে প্ৰধানমন্ত্ৰীৰ এই ভ্ৰমণৰ পৰা কি আশা কৰিছে? হয়, আমি যিখিনি বহু বছৰ ধৰি সহস্ত সংগ্ৰাম কৰি থকা ব্যক্তিসকলৰ আশা আকাংক্ষা লৈ পেলাই কাৰ্বি আংলঙলৈ যিখিনি তেখেতসকলে আন্দোলন কৰিছিল সেই আন্দোলন সমাপ্ত হ'ল আৰু পৰিসমাপ্তিৰ এটা সফল দিশে আগবাঢ়িছে। মই ভাবোঁ পোনপ্ৰথমবাৰৰ বাবে কাৰ্বি আংলং যিটো উগ্ৰবাদীৰ কবলৰ পৰা মুক্ত হৈছে আৰু তাৰ লগতে যি উন্নয়নৰ কাম কাজ ৰাস্তা পদূলিৰ পৰা আৰম্ভ কৰি এইবিলাক স্কুল কলেজ ইনষ্টিটিউট ট্ৰেইনিং ইনষ্টিটিউট এইবিলাক এগ্ৰিমেণ্টত আছে, তাৰে অংশ হিচাপে প্ৰধানমন্ত্ৰী ডাঙৰীয়া আহিব আৰু সঁচাকৈ এনে ট্ৰু চেন্স কাৰ্বি আংলং বা পাহাৰীয়া জিলাখনক মৰম কৰা এগৰাকী প্ৰধানমন্ত্ৰী আৰু মৰম কৰা এগৰাকী মুখ্যমন্ত্ৰীৰ উপস্থিতিত এটা বিশাল ৰেলী হ'ব। কাৰ্বি আংলংবাসী অত্যন্ত উৎফুল্লিত হৈ আছে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ ভ্ৰমণৰ কাৰণে আৰু আমি অন্তৰৰে তেখেতক আদৰণি জনাবলৈ ৰৈ আছো আৰু কাৰ্বি আংলঙৰ যি আগৰ যিখিনি বদনাম, পাহাৰীয়া জিলাখনত কোনো উন্নয়ন নহয়, পাহাৰীয়া জিলাখনত খালী কৰাপশ্যন হয়, তেনেধৰণৰ এটা বদনাম আছিলে। কিন্তু এতিয়া 2016 চনৰ পৰা ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ অহাৰ পিছৰ পৰা যিটো গতিত কাৰ্বি আংলঙৰ উন্নয়ন হৈছে সেইটো সঁচাকৈ এটা আদৰণীয় দিশ আৰু পোনপ্ৰথমবাৰৰ বাবে কাৰ্বি আংলঙৰ নিচলুৱা যিবিলাক লোক ইনোভেশ্যন পিপুল তেখেতসকলে এতিয়া গম পাইছে যে ডেভেলপমেণ্ট কি কয়, ডেভেলপমেণ্টৰ সোৱাদ পাইছে আৰু সেই সোৱাদটোক অধিক সোৱাদযুক্ত কৰিবলৈ আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহি আছে। মই ভাবোঁ এটা গৌৰৱৰ অধ্যায়, এটা সোণালী যুগ কাৰ্বি আংলঙৰ কাৰণে আৰম্ভ হৈছে আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদত মই ভাবোঁ আগন্তুক দিনত কাৰ্বি আংলং বহু আগুৱাই যাব। হয়, আৰু দেখা গৈছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যেতিয়াৰ পৰা শাসনভাৰ গ্ৰহণ কৰিছে অসম তথা উত্তৰ পূবক বিশেষ গুৰুত্ব সহকাৰে তেখেতে কৈ আহিছে, মন কী বাত অনুষ্ঠানতো উল্লেখ কৰি আহিছে আৰু 31 নীতিৰ অধীনত ভালেমান পদক্ষেপো লোৱা হৈছে। গতিকে অসমবাসীয়ে ভৱিষ্যতে কি আশা কৰিব পাৰে? আৰু
কেনেধৰণৰ মানে উন্নয়নমূলক পদক্ষেপ আশা কৰিব পাৰে অদূৰ ভৱিষ্যতে? আগতে অসমখনক লুণ্ঠন কৰাৰ এটা ভূখণ্ড হিচাপে ব্যৱহাৰ কৰিছিল বিগত কংগ্ৰেছ বা বেলেগ চৰকাৰ, আৰু নৰেন্দ্ৰ মোদী ডাঙৰে অহাৰ পিছতে নৰ্থ ইষ্টক এটা ভাৰতবৰ্ষৰ ইঞ্জিন বুলি অভিহিত হৈছে আৰু নৰ্থ ইষ্টক অষ্টালক্ষী বুলি তেওঁ নামাকৰণ কৰিছে। অকল নামাকৰণ কৰাই নহয়, বিগত চৰকাৰৰ দিনত লুক ইষ্ট পলিচি আছিলে, বেলি উদয় হোৱাটোকে চাই থাকে, কিন্তু এতিয়া নৰেন্দ্ৰ মোদী ডাঙৰে এক্ট ইষ্ট পলিচি, অকল চাই থাকিলেই নহ'ব, কাম কৰিব লাগিব। গতিকে এক্ট ইষ্ট পলিচিৰ জৰিয়তে ভাৰতবৰ্ষৰ নৰ্থ ইষ্ট ৰিজনত বহুখিনি কাম কৰিছে আৰু অসম কি হয় বৰ্তমান, আৰু আমি বহু আঁচনি অসমত পাবলৈ সক্ষম হৈছোঁ। যেনেকৈ এন আৰ এলত এতিয়া বেম্বো প্লেণ্টৰ যিটো ইণ্ডাষ্ট্ৰী হ'ব, য'ত নেকি আপোনাৰ বাঁহৰ পৰা ইথানল উলিয়াব আৰু যিটো ফুৱেল গাড়ীৰ কাৰণে হেৰি হ'ব তাত প্ৰয়োগ কৰিব পাৰিব, আৰু অইলৰ দামো হোৱাৰ পিছতে কমিব। য'ত বি টি চিত ৰেলৰ ডবা বনোৱা ফেক্টৰী চেংচন কৰিছে, ইউনিভাৰ্চিটি কলেজ মেডিকেল কলেজ এইমছ অসমত আহিছে, গতিকে নিশ্চয়কৈ এটা দ্ৰুত গতিত অসমে উন্নয়ন কৰিবলৈ সক্ষম হৈছে। আৰু আগন্তুক দিনত মই ভাবোঁ মোদী ডাঙৰীয়াৰ যি সপোন এক্ট ইষ্ট পলিচি, তাৰ জৰিয়তে আমি নিশ্চয়কৈ লাভান্বিত হ'ম আৰু অসম তথা উত্তৰ পূৰ্বাঞ্চলে এটা নতুন দিশে গতি কৰিছে, যিটো উন্নয়নৰ গতি। আৰু নৰ্থ ইষ্ট পুৰা সন্ত্ৰাস জৰ্জৰ অঞ্চল, লাহে সন্ত্ৰাস জৰ্জৰ অঞ্চলৰ পৰা শান্তি প্ৰতিষ্ঠা হৈ নৰ্থ ইষ্টত দ্ৰুত উন্নয়ন হৈছে। তাৰ কাৰণে মই অত্যন্ত সুখী। যোৱা মণিপুৰ ইলেকশ্যনত মই যাওঁতে তাতে দেখিবলৈ পাইছিলোঁ ছিক্স লেন এছিয়ান হাইৱে কাম দ্ৰুত গতিত চলি আছে, ৰেলৰ কাম জিৰিবামৰ পৰা ইম্ফললৈ দ্ৰুত গতিত চলিছে, অহা বছৰে ৰেলৱে ট্ৰেক ইম্ফললৈ গৈ পাব। এইটো এটা অভূতপূৰ্ব সাফল্য ভাৰতীয় জনতা পাৰ্টীৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত, আৰু উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতি থকা মৰমটোৱে সূচাইছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এই উন্নয়নৰ কাৰ্যসূচীৰ জৰিয়তে। আৰু যিহেতু প্ৰধানমন্ত্ৰী ডাঙৰীয়া আহিব কৰ্কট ৰোগৰ যিকেইখন চিকিৎসালয়, সেই চিকিৎসালয়কেইখন মুকলি মুখ্য উদ্দেশ্য হিচাপে লৈ এইবাৰ আহিব ভ্ৰমণ, কৰ্কট ৰোগৰ চিকিৎসালয় 19খন কৰ্কট ৰোগৰ টাটা মেমৰিয়েলৰ লগত কলাবৰেশ্যন কৰিবলৈ লৈছে আৰু ডিব্ৰুগড়লৈ যাব তেখেতে, তাত আমাৰ এই কৰ্কট ৰোগৰ চিকিৎসালয়সমূহ উদঘাটন কৰিব আৰু কৰ্কট ৰোগৰ চিকিৎসা হস্পিটেল আমি পাইছোঁ, গতিকে তেখেতক ধন্যবাদ দিছোঁ তাৰ জৰিয়তে। হয়, এইখিনিতে মই এটা কথা আপোনাক সুধিবলৈ মন গৈছে যে অসমত যিহেতু কৰ্কট ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে বুলি কৈ অহা হৈছে, এনে ক্ষেত্ৰত এই চিকিৎসালয় যিকেইখন নতুনকৈ হ'ব, এই চিকিৎসালয়সমূহে কেনেদৰে বৰ্ধিত চাহিদা পূৰণ কৰিব বা সহায় কৰিব? নিশ্চয়, এতিয়া কথা হৈছে কি, যিবিলাক ৰোগবিলাকৰ ডায়গনচিছ বিলাক মেইনলি আছিলে, এতিয়া এই ইয়াৰ থ্ৰুৱেদি স্ক্ৰিনিং হয়, ডায়গনচিছ হ'ব আৰু ট্ৰিটমেণ্টৰ কাৰণে সহজ হৈ যাব, আৰু ডায়গনচিছ হোৱাৰ কাৰণে ট্ৰিটমেণ্টৰ কাৰণে খুব এটা অসুবিধা নহয়, খালি যিখিনি প্ৰসাধন প্ৰয়োজন সেইখিনি হ'লেই হৈ যায়। গতিকে এতিয়া ডায়গনচিছৰ সুবিধাবিলাক যেতিয়া হ'ব 19টা কেঞ্চাৰ চেণ্টাৰত, স্ক্ৰিনিংটো ভাল হ'ব, যিমান কেঞ্চাৰ ৰোগী আছে মেক্সিমাম কেঞ্চাৰ ৰোগ ইয়াৰ দ্বাৰা চিনাক্ত হ'ব, আৰু যিটো উন্নত মানৰ চিকিৎসা পোৱাৰ পিছতে বহু কেঞ্চাৰ ৰোগী ইয়াৰ পৰা উপকৃত হ'ব, কাৰণ আগতে তেনেকুৱা সুবিধা নাছিলে, কাৰণে কেঞ্চাৰ ৰোগবিলাক ভালকে ডিটেক্ট হোৱা নাছিলে। এতিয়া বহুত টেকনলজিও আহিছে, মেডিকেল চায়েন্সৰ ইম্প্ৰুভমেণ্ট হৈছে, ইয়াৰ জৰিয়তে ডায়েগনচিছটো সুবিধা হোৱাৰ কাৰণে কেছবিলাক আমাৰ বাঢ়া যেন অনুমান হৈছে, কিন্তু আগতে টেষ্টিং কৰিব নোৱাৰাৰ কাৰণে, স্ক্ৰিনিং কৰিব নোৱাৰাৰ কাৰণে কেছবিলাক আমি ডায়েগনছ হোৱা নাছিল। আৰু যি 19খন কেঞ্চাৰ ইনষ্টিটিউট মোদী ডাঙৰীয়া ইনগ্ৰেট কৰিব, তাৰ জৰিয়তে অসমৰ কেঞ্চাৰ ৰোগীসকলৰ কাৰণে ভাল বতৰা এটা কঢ়িয়াই লৈ আহিব। ধন্যবাদ ভূমিন ডাঙৰীয়া, আপুনি আমাক সময় দিলে আৰু আগলৈ আপোনাক এনেদৰে লগ পাবলৈ আমি আশা কৰিছোঁ। আজিলৈ ধন্যবাদ। প্ৰাসংগিক শুনিলে আজিৰ অনুষ্ঠানত অসম বিধানসভাৰ উপাধ্যক্ষ আৰু বোকাজান সমষ্টিৰ বিধায়ক ডাক্টৰ নোমল মমিনৰ সৈতে হোৱা সাক্ষাৎকাৰটি শুনিলে। অনুষ্ঠানটি প্ৰযোজনা কৰিলে মানৱ প্ৰতিম শৰ্মাই, সহযোগিতা আগবঢ়ালে অপূৰ্ব মালীয়ে। পৰৱৰ্তী প্ৰাসংগিক শুনিবলৈ পাব অহা সপ্তাহৰ আজিৰ এই একে সময়তে। নমস্কাৰ। প্ৰাহ